Hello everyone, welcome to Impact Career Tutorials. আজিৰ এই ভিডিঅ'টোত আমি 19th মাৰ্চৰ কিছুমান ইম্পৰ্টেণ্ট নিউজ আপডেটছ আলোচনা কৰিম আৰু আজি আমাৰ প্ৰথম টপিকটো হৈছে নাসা এষ্ট্ৰনট সুনিতা উইলিয়ামছ এণ্ড বুচ উইলমৰ ৰিটাৰ্ণ টু আৰ্থ So the news is they have returned back to earth after an extended stay of 9 months. Initially তেওঁলোকে সোনকালে ঘূৰি অহা কথা আছিলে by 26th of June 2024 but কিছুমান propulsion issues আৰু কিছুমান technical anomalies কাৰণে another 9 months কাৰণে extend কৰা হ'ল but they were a part of a mission যোনটো কাৰণে তেওঁলোকে গৈছিলে they were a part of a mission of NASA's Boeing crew flight test CFT mission CFT মিছনৰ পাৰ্ট আছিলে তেওঁলোকে আৰু তেওঁলোকে যোনখন স্পেচ ক্ৰাফ্টত গৈছিলে সেইখন আছিলে Boeing CST-100 Starliner স্পেচক্ৰাফ্ট এই স্পেচ ক্ৰাফ্টখন Boeing এটা প্ৰাইভেট কোম্পানী Boeing কোম্পানীটোৱে মেনুফেকচাৰ কৰিছে আণ্ডাৰ দ্য নাসাজ কমাৰ্চিয়েল ক্ৰিউ প্ৰগ্ৰাম এই কমাৰ্চিয়েল ক্ৰিউ প্ৰগ্ৰাম যোনটো হয় নাসাৰ এইটোৰ একচুৱেলি মেইন গ'লটো হ'ল যে টু এলাউ প্ৰাইভেট কোম্পানীজ লাইক Boeing and SpaceX company to তেওঁলোকক হেল্প কৰিব কাৰণে টু হেল্প নাসা সেন্ড এষ্ট্ৰনটছ কি সেন্ড কৰিব কাৰণে এষ্ট্ৰনটছ টু ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত গৈ পেলাই আকৌ ঘূৰি আহিবলৈ কাৰণে সো ইয়াতে যোনটো এই স্পেচ ক্ৰাফ্টখন গৈছিলে তাৰ কি হয় ইট ইজ ডিজাইনড টু ট্ৰান্সপৰ্ট এষ্ট্ৰনটছ টু এণ্ড ফ্ৰম লোৱাৰ আৰ্থ অৰ্বিট সো তেওঁলোকে এইখনত গৈছিলে আৰু এতিয়া SpaceX Crew Dragon যোনখনত তেওঁলোকক ঘূৰাই অনা হৈছে এইটো পাৰ্চিয়েলি ৰিউজেবল স্পেচক্ৰাফ্ট হয় কোন কোম্পানী SpaceX কোম্পানী ডেভেলপড এজ নাসাজ ইনিচিয়েটিভ টু ইনভলভ প্ৰাইভেট কোম্পানীজ ইন স্পেচ মিছনছ আফটাৰ ৰিটায়াৰিং দ্য স্পেচ শ্বাটল ইন 2011 টু 2011 তেওঁলোকৰ স্পেচ শ্বাটল ৰিটায়াৰ কৰাৰ পিছত নাসাই একচুৱেলি কিছুমান প্ৰাইভেট কোম্পানী যেনেকৈ SpaceXৰ Crew Dragon আৰু ৰাছিয়ান সোয়ুজখনো স্পেচক্ৰাফ্টখনো ইউজ কৰে for what purpose to send astronauts to international space station so hetur missionore part asile Sunita Williams aru Butch Wilmore aru তেওঁলোকে এটা news to holche after 9 months they have finally returned back to earth safely all right so etur basis ot moi eta MCQ disu the first question is the Boeing CST Starliner spacecraft used in Sunita Williams mission was developed under eta kuntu hoy A B C D option dia ase apnalake correct option to comment section ot janabo the next topic is Prime Minister internship scheme why is it in news currently because our finance minister Nirmala Sitharamane recently eta app launch korise for the PM internship scheme. So what is the PM internship scheme? Your main objective to ki hol to provide internship opportunities for youth bilakor karni internship opportunities aru yate kak target group kiman kora hoise young individuals including the age kuntu age included ase tate 21 to 24 years of age aru eta heri je low income households আৰু কিছুমান ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া কিছুমান আছে যেনেকৈ যোনবিলাক ষ্টুডেণ্টছে লাইক ইউথছে ক্লাছ 10th পাছ কৰিছে 12th পাছ কৰিছে বা ITI কোৰ্চত মানে এনৰল হৈছিলে বা পলিটেকনিক অৰ ডিপ্ল'মা কোৰ্চেছ এইটো হ'ল ওৱান অফ দ্য এলিজিবিলিটি ক্ৰাইটেৰিয়াছ আৰু কিন্তু ষ্টুডেণ্টছ লাইক যেনেকৈ কিছুমান প্ৰিমিয়াৰ ইনষ্টিটিউটছ লাইক IITs হওক IIM হওক বা নেশ্যনেল ল' ইউনিভাৰ্চিটিজ বা প্ৰফেশ্যনেল ডিগ্ৰীজ আছে কাৰোবাৰ যেনেকৈ চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'ব পাৰে বা MBA কৰিছে তেওঁলোকক একচুৱেলি ইয়াতে ইনক্লুড কৰা হোৱা নাই চ' ডেট টু গিভ ইনক্লুচিভিটি ফৰ আণ্ডাৰ ৰেপ্ৰেজেণ্টেড গ্ৰুপছ এইবোৰ অলপ আণ্ডাৰ ৰেপ্ৰেজেণ্টেড গ্ৰুপছ হয় যোনবোৰ ITI ছেক্টৰত থকা বা পলিটেকনিক কৰা বা ডিপ্ল'মা কোৰ্চেছৰ যোনখিনি ইউথ হয় তেওঁলোকে এনেকুৱা কিছুমান ডিগ্ৰী লাভ কৰিছে তেওঁলোকক ইনক্লুড কৰিবৰ কাৰণে এই প্ৰিমিয়াৰ ইনষ্টিটিউটছবিলাকৰ পৰা পাছ কৰা ইউথখিনিক এইটোৰ পৰা এক্সক্লুড কৰা হৈছে চ' সেইটো এটা ক্ৰাইটেৰিয়া হ'ল আনাডাৰ ক্ৰাইটেৰিয়া ইজ ডেট যোনটো এটা ফেমিলিত যদি কোনোবাই গভৰ্ণমেণ্ট জব কৰি আছে তেওঁলোকক এইটো ইণ্টাৰ্ণশ্বিপটো দিয়া নহ'ব ইফ ছামৱান ইজ অলৰেডি দেয়াৰ ইন দ্য গভৰ্ণমেণ্ট ছেক্টৰ তেওঁলোকক এই ইণ্টাৰ্ণশ্বিপটো দিয়া নহ'ব ইফ দে আৰ নট ইন দ্য গভৰ্ণমেণ্ট ছেক্টৰ ফেমিলিটোত যদি কোনো গভৰ্ণমেণ্ট ছেক্টৰত নাই চাকৰিয়াল নহয় গভৰ্ণমেণ্ট চাকৰিয়াল নহয় তেতিয়াহে এই ইণ্টাৰ্ণশ্বিপটো পাব চ' নিউজত এইটো কাৰণেই আছিলে যে এটা এপ ৰিলিজ কৰা হৈছে
and it is very important because currently pura news ot asile like 2-3 months back it was in news. So tate pilot phase to ki hoise 1.2 lakh internships dibo in 2024-25 or long term goal kiman hoy 5 years or bitor teonlukor goal to hoise government or goal hoise 1 crore internship provide kora. Different sectors asolte cover kora hoise like oil and gas, energy, travel and hospitality, automotive and banking and financial services. Alright, আৰু এটুত আসলতে ইন্টার্নশিপ যে দিয়া হ'ব তাতে মান্থলি স্টাইপেন্ড হিচাপে যেনেকৈ ₹5,000 দিয়া হ'ব আৰু এটা ওয়ান টাইম ফাইনেন্সিয়েল গ্ৰান্ট এটা এসিস্টেন্স এটা দিয়া হয় which is ₹6,000. মান্থলি স্টাইপেন্ড 5,000 আৰু এটা ওয়ান টাইম ফাইনেন্সিয়েল এসিস্টেন্স দিয়া হ'ব ₹6,000. ওকে, so ইয়াৰ বেসিছত আৰু এটা নেক্সট কোৱেশ্চন MCQ দিয়া হৈছে যে which of the following categories of students are explicitly excluded from the prime minister internship scheme. So this is option number, sorry yate statement number gita mark kori thwa na, etu statement 1, etu statement 2, etu statement 3 and etu statement number 4. Apnalike comment section ot janabo je which is the right answer. Now coming back to another topic, that is RBI, Sarthi and Prava initiatives. So RBI was in news because it has recently won the UK's Digital Transformation Award 2025. Teolukor duta initiative or karne, that is Sarthi aru Prava system. Ita Sarthi aru Prava system to ki hoy? Sarthi initiative to launch kora hoisile, ketia launch kora hoisile January 2023. Junto ami ki tar meaning to hoise charioteer in Hindi, to digitize RBI's internal workflows. Mane internal mane ki tare employees RBI sakuri kora sakurial homo মানে RBIত এমপ্লয়েড থকা এমপ্লয়িজবোৰে যাতে সিকিউৰলি তেওঁলোকৰ ডেটাবোৰ ষ্ট'ৰ কৰিব পাৰে আৰু শ্বেয়াৰ কৰিব পাৰে এণ্ড শ্বেয়াৰ ডকুমেণ্টছ, তেওঁলোকৰ ইণ্টাৰনেল হ'ব এইটো, মানে অনলি দ্য এমপ্লয়িজ অফ RBI. চ' এইটো কি হ'ব, যদি ডিজিটেল হৈ যায় তেওঁলোকৰ ভাল ৰেকৰ্ড মেনেজমেণ্টো হ'ব আৰু পিছত যদি তেওঁলোকে কিবা নিজৰ ডেটা এণ্ড ৰিপৰ্টছ এনালাইজ কৰিব লগা হয় দেন ইট উইল বিকাম ইজিয়াৰ. আৰু তাতে আৰু এটা কনচেপ্ট আছে যে সেইটো হ'ল সাৰ্থী পাঠশালা. পাঠশালা মানে কি? পাঠশালা মানে হ'ল স্কুল. তাতে কি হ'ব, হেল্প ইউজাৰ্ছ টু বিকাম ফেমিলিয়াৰ উইথ দ্য ছিষ্টেম. এতিয়া সাৰ্থী ছিষ্টেমটো যে নতুন ডিজিটেলাইজড ডিজিটেল এটা ইণ্টাৰফেচ হয়, সেইটোৰ লগত ফেমিলিয়াৰ হ'ব কাৰণে পাঠশালাত তাৰ এমপ্লয়িজখিনিক হেল্প কৰিব টু বিকাম ফেমিলিয়াৰ উইথ দ্য ছিষ্টেম. এণ্ড এটা হ'ল সাৰ্থী মিত্ৰাজ. মিত্ৰাজ মানে হ'ল ফ্ৰেণ্ডছ. চ' ফ্ৰেণ্ডছ মানে হ'ল আৰ পিপল হু আৰ ইন দ্য RBI অফিচ এণ্ড দে উইল who knows the system well. They know that how the Sarthi app works, mane Sarthi juntu digital interface, how it works they know, and they will help their colleagues. Ei mitras bure teonokor colleagues ok help koribo if they face any issues. Supposedly eta ejon RBI employee ase, ejon RBI employee, sorry for my diagram, but teo jodi supposedly kiba problem face কৰিছে বা ইস্যু ফেচ কৰিছে while using this Sarthi interface by a platform to use কোৰ্টেনে তেওঁৰ কিবা ইস্যু হৈছে, then the Sarthi Mitras will help him. Then next initiative to হ'ল Prava initiative. এইটো কেতিয়া ইন্ট্ৰডিউচ কৰা হৈছে? May 2024. which meaning to হ'ল smooth flow. সেইটো হ'ল to facilitate external regulatory applications. ইয়াৰ মিনিংটো হ'ল যোনটো এইটো সাৰ্থী ৱাজ ইণ্টাৰনেল, এইটো হ'ল এক্সটাৰ্নেল. এক্সটাৰ্নেল মানে যোন এক্সটাৰ্নেল ইউজাৰ্ছ কেন ছাবমিট এপ্লিকেশ্যনছ ডিজিটেলি নাও. কোনোবাই এক্সটাৰ্নেল এজন কোনোবা মানুহে ইণ্ডিভিজুৱেল দে ৱান্ট টু ছাবমিট এন এপ্লিকেশ্যন টু RBI, চ' তেওঁলোকে ডিজিটেলি এই ছাবমিট কৰিব পাৰিব. আৰু এই যে যোনবোৰ এপ্লিকেশ্যন ছাবমিট কৰিব সেইটো সাৰ্থীৰ লগত ইণ্টিগ্ৰেট কৰা হ'ব, চ' দে কেন এনালাইজ প্ৰপাৰলি. RBI এমপ্লয়িজ or officers can analyze properly. Both data external or internal sector, internal mane applications bur integrate datas bur integrate kora hobo. আৰু এইবোৰ ৰিয়েল টাইম ট্ৰেকিং এণ্ড এনালাইটিক্সো থাকিব. চ' মানুহবোৰে যেতিয়াই অনলাইন হৈ যাব, চ' চব বস্তুবোৰ ষ্ট্ৰীমলাইন হৈ যাব, ৰিয়েল টাইম ট্ৰেকিং কৰিব পাৰিব ফৰ both applicants and RBI managers. বাহিৰৰ পৰা এক্সটাৰ্নেল যোনে এপ্লিকেশ্যনখন ছাবমিট কৰিছে তেওঁলোকেও ট্ৰেক কৰি থাকিব পাৰিব আৰু অফিচাৰ্ছ হু আৰ কাৰেণ্টলি এমপ্লয়ড ইন RBI তেওঁলোকেও ট্ৰেক কৰি থাকিব পাৰিব. চ' এই দুটা ইনিচিয়েটিভৰ কাৰণে আচলতে RBI এই UK ডিজিটেল ট্ৰান্সফৰ্মেশ্যন এৱাৰ্ড 2025টো পাইছে.
ইয়াৰ বেচিছত এটা আৰু এটা MCQ আছে question number 3 best describes the relationship between Sarthi and Prava initiatives option A B C D দিয়া আছে statement আপোনালোকে কোনটো অপশ্যন কাৰেক্ট হয় হেতু ডেসক্ৰাইব কৰি দিব আৰু কমেন্ট সেকশনত মেনশন কৰিব তো আমাৰ নেক্সট টপিকটো হ'ল ভবানী প্ৰসাদ অধিকাৰী সো ৰিসেন্টলি নিউজত আছে আজি সো তেওঁ এজন কি হয় তেওঁ এজন very eminent linguist and academician and writer and recently he passed away so important personality hoy GS5 paper or follow pra important hoy so hetu karne yate ji mention kori disu so teor jibur contributions teor obodan khomu ki asile lifetime member and former publication secretary of অসম সাহিত্য সভা তেওঁ বিভিন্ন বাতৰি কাকতৰ লগত জড়িত আছিল লাইক দৈনিক অসম বাণী তিনিদিনীয়া অগ্ৰদূত আজিৰ অসম NETV etc. আৰু তাৰপিছত তেওঁ মেগাজিনছ এডিটৰ আছিলে মেগাজিন এডিটৰ such as তৰংগ পচুৱা বহাগী চিহ্নমস্ত etc. আৰু তেওঁ কিছুমান ভালেখিনি কিতাপ তেওঁ লিখিছে তেওঁ লিখা কিতাপসমূহৰ কিছুমান হ'ল যে ডক্টৰ সূৰ্য কুমাৰ ভূঞা জীৱন আৰু কৃতি তেজৰ ফুল মঙহৰ ফুল বাৰণ্য সাহিত্যিক আৰু সাহিত্য মহাদেশীয় সাহিত্য জন্মদিনৰ কবিতা বেদনাৰ নাম জুই so some of the books he have written আৰু তেওঁ কিছুমান বুকস তেওঁ এডিটো কৰিছিলে তেওঁ এডিটৰ আছিলে কিছুমান বুকস লাইক কালিৰাম মেধি স্মৃতি মল্ল নবকান্ত বৰুৱা স্মৃতি গ্ৰন্থ তেনেকুৱা ধৰণৰ কিছুমান গ্ৰন্থৰ তেওঁ এডিটিংও কৰিছে বাট তেওঁ নিজে লিখা কিতাপৰ ভিতৰত এইখন কিতাপ উল্লেখযোগ্য so তেওঁ recently he passed away and I think that it is like বহুতখিনি probability আছে যে এনেকুৱা ধৰণৰ এই কিতাপৰ নাম দিয়ে আৰু অথৰ্স যোনবোৰ ম্যাচ দ্য ফলোইং আজিকালি আমি প্ৰিলিমছত দেখা পাওঁ তেনেকুৱা কোৱেশ্চন সো আহিব পাৰে তো তেওঁৰ কিছুমান ইম্পৰ্টেণ্ট ৱৰ্কছখিনি আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব আৰু হেতু বেচিছতে এটা কোৱেশ্চন লাষ্ট কোৱেশ্চন অফ দ্য ডে last MCQ which of the following books were authored by Bhavani Prasad Odhikari so 1 2 3 4 দিয়া আছে আৰু অপচন সমূহ ইয়াতে ABCD হিচাপে দিয়া আছে আপোনালোকে কাৰেক্ট অপচনটো কমেন্ট সেকশনত জনাব ঠিক আছে সো আজিলে ইমানখিনিয়ে কাইলে আমি আকৌ নেক্সট কাইলৰ ইম্পৰ্টেণ্ট আপডেটছখিনি লৈ আহিম ধন্যবাদ